Hello viewers, more channel or aneta video lo apunaluk hokoluke swagatam janaisu. Aji moi apunalukok Jaipuror ataitkoi hu bihal aru hu so minar tu bihue okonman kom aru apunalukok ei video tur jugedi ei minar tu dekhuabole jotno korim. Ei hu so minar tu Jaipur city মাজ ভাগতে অর্থাৎ সিটি প্যালেসৰ পৰা অলপমান দূৰত অৱস্থিত ত্ৰিপলিয়া বজাৰৰ ওচৰ এই হুছ মিনাৰটোৰ আটাইতকৈ আকৰ্ষণীয় দিশটো হৈছে এই মিনাৰটোৰ ওপৰৰ পৰা সম্পূৰ্ণ জয়পুৰ চিটিখন দেখা পোৱা যায় এই আপোনালোকে দেখিবলৈ পাইছে যে আমি এতিয়া এই মিনাৰটোৰ একেবাৰে ওপৰত আছো ইয়াত বিভিন্ন ধৰণৰ বাকী প্ৰসাদবিলাকত অংকন কৰা নিচিনাকৈ ধুনীয়াকৈ কাৰুকাৰ্য কৰি থোৱা আছে আৰু ইয়াৰ পৰা গোটেই চহৰখন ভালদৰে দেখিবলৈ পোৱা যায় জানিব পৰা মতে এই মিনাৰটো মহাৰাজা জয় সিঙে নিৰ্মাণ কৰিছিলে আৰু ইয়াৰ পৰা আপোনালোকে দেখিবলৈ পাইছে যে সম্পূৰ্ণ চিটিখন চাৰিওফালৰ পৰা জিলিকি আছে 360 ডিগ্ৰী ভিউত এই চিটিখন দেখিবলৈ পোৱা যায় যিটো অতি মনোমোহা আৰু আকৰ্ষণীয় এই মিনাৰটোৰ পৰাই আপোনালোকে হাৱা মহল আৰু নাহৰ ফৰ্টৰ সৌন্দৰ্য দূৰৰ পৰা উপভোগ কৰিব পাৰে গতিকে জয়পুৰ যেতিয়া আপোনালোক ফুৰিবলৈ আহিব তেতিয়া এই মিনাৰটো নোচোৱাকৈ নাথাকিব এই মিনাৰটোৰ পৰা জয়পুৰ চিটিখনৰ সম্পূৰ্ণ সৌন্দৰ্য উপভোগ কৰিব পৰা যায় অৱশ্যে যিহেতু এই মিনাৰটো 60 ফিট ওখ গতিকে ইয়াত যথেষ্ট চিৰি আছে সেইবাবে এল্ডাৰলি পিপুলৰ অকণমান অসুবিধা হ'ব পাৰে সেই দিশটোৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব গতিকে আমি ক'ব পাৰোঁ যে জয়পুৰ চিটিৰ এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে এই সুউচ্চ মিনাৰটো এই সৰু ভিডিঅ'টো ইমানতে অন্ত পৰিল পৰৱৰ্তী ভিডিঅ'সমূহত আকৌ বিভিন্ন ঠাইসমূহ আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম ধন্যবাদ